ছাৰ আপোনাৰ লগত থাকিলে আপোনাৰ কোনো চিন্তা নাই, নহ'লে আপোনাৰ জীৱনটোত বিপদ নিশ্চিত। আৰু আপুনি যেনেকৈ কেছটো ৰিঅপেন কৰাৰ কথা ভাবিছে তেনে কৰিলে কিন্তু ৰাজফুকন মনে মনে বহি নাথাকে। চিন্তা নকৰিবা, মই ঘৰখনৰ হৈ মন্দিৰত চাকি অকজ আগবঢ়াইছো। মোৰ কি টিকট পোৱাৰ যোগ্যতা নাই? আচ্ছা, তোৰ কিমান যোগ্যতা আছে সেইটো ক আগতে ক ক। বহু বছৰ ধৰি ইউএছত থাকি বিজনেছ কৰিছো। তোৰ জন্মৰ আগতেই মোৰ দেউতাই এইটোৰ দল গঠন কৰিছে। দেউতাই এই দলটোৰ কাৰণে যিমানখিনি ত্যাগ কৰিছে, তাৰ পাছত আৰু মই কি কৰিব লাগে হা? এইটো দলত থাকি মই যিমান কষ্ট কৰিব লাগিছিল, দেউতাই মোৰ কাৰণে সেইখিনি কষ্ট অলৰেডি কৰি থৈছে। কালি পৰহি দলত জইন কৰি দলৰ এডভাইজাৰ হ'বলৈ আহক হা, এডভাইজাৰ। আপোনাৰ যদি ইমানেই গাত লাগিছে তেতিয়াহ'লে মিটিঙত একো মাত নামাতিলে কিয়? চুপ! ইচ্ছা কৰিলে আপোনাক নাঙত কৰি ইয়াৰ পৰা চুচুৰাই লৈ যাব পাৰোঁ। কি কলি? মোক নাঙত কৰিবলৈ আহক? ৰাজনীতি কেনেকে কৰে বুজাই দিম। তৰকাৰী অকমান দিওঁ নেকি? নালাগে মা। মা আপুনিও বহক। হ'ব দিয়া, তোমালোকে খাই লোৱাচোন আগতে। মাৰ এইটোৱেই কাম, অনবৰতে বাৰ কথাবোৰ ভাবি এনেকৈ চিন্তা কৰি থাকে। তুমি খোৱা নীৰৱ, ছোৱালীজনী যাবগৈ যে তাকে মাকৰ দুখ লাগিছে। মই কথাটো বুজি পাইছো মা, আপুনি অদিতি মোৰ ঘৰলৈ যোৱাৰ কথাক লৈ চিন্তা কৰা নাই। আপুনি এতিয়া অদিতি আৰু মোৰ কথাক লৈহে ভয় খাইছে। ভয় নাখাব মা, মই আপোনালোকক আগতেও কৈছোঁ, সেইখন ঘৰত মই অদিতিক অকলে কেতিয়াও এৰি নিদিওঁ। আপোনালোকে এইবোৰ কথাক লৈ একো চিন্তা কৰিব নালাগে। মইহে তোমাক এটা অনুৰোধ কৰোঁ। কওক দেউতা। মাজনী এতিয়া তোমাৰ লগত গ'লেও তাইতো আকৌ সোনকালে আহিব নোৱাৰিব, আৰু ছোৱালীজনীৰ মুখখন চাওঁ বুলি ক'লেও আমি চাব নোৱাৰা হ'ম। সঁচা কথা ক'বলৈ গ'লে তোমালোকৰ ঘৰখনলৈ যাবলৈ আমাৰ সাহস নাই আৰু। এতিয়া তুমিয়ে মাজে মাজে সময় উলিয়াই তাইক লৈ অহা যোৱা কৰি থাকিবা। দেউতা, আপুনি এইবোৰ কথা কৈ মোক আৰু লাজ নিদিব। মই বিচাৰোঁ দুয়োখন ঘৰৰ মাজত সকলো আগৰ দৰে ভাল হৈ উঠক, কোনো কাৰণত যাতে অহা যোৱা কৰিবলৈ কাৰোৰে সংকোচ নহয়, ইজনে আনজনৰ লগত যাতে সহজ হ'ব পাৰে। হ'ব দিয়া, এতিয়া ভাত খোৱাচোন, তহঁতেও খা। তুমি জানা তেওঁ যুৱ মৰ্চাৰ ৰাজ্যিক সভাপতি, তুমি এনেদৰে কাৰ্যালয়তে তেওঁৰ ওপৰত হাত উঠাব নালাগিছিল। চাওক, ভুলটো তেখেতৰ। ক'ত ভুল কৰিলে তেওঁ? তেওঁ বাৰে বাৰে মোক বেয়াকৈ কৈ আছিল। চোৱা, দলৰ সকলো নেতাকৰ্মীৰ লগত মিটিং কৰি এনেদৰে আলোচনা কৰা হয় আৰু আলোচনাৰ পাছত সিদ্ধান্ত লোৱা হয়। তোমাৰ যদি ক'বলগীয়া কিবা আছিল দলৰ সভাপতিক অৱগত কৰিব লাগিছিল। মিছামিছি এনেদৰে পৰিৱেশ নষ্ট কৰাটো ভাল কথা হোৱা নাই। চাওক চাওক, এইবোৰ মানুহক ভালদৰে বুজাই দিব যাতে ভৱিষ্যতে কথা ক'লে সাৱধানে কয়, কাৰণ মই যেতিয়া সিদ্ধান্ত লওঁ দলৰ সভাপতিক জনাই নলওঁ। ৰাজফুকনে মোক চিনিয়েই পোৱা নাই, ৰাজনীতি কেনেকৈ কৰিব লাগে তাতকৈ মই বেছি ভালকৈ জানো। কাৰ কিমান জনপ্ৰতিনিধি হোৱাৰ যোগ্যতা আছে আজি দলৰ সকলোৱে সেই কথা গম পালে। মানে আজি এই সকলোবোৰ মই মোৰ ইচ্ছামতে কৰিছোঁ। ৰাজফুকনৰ খং উঠাবলৈকে দলৰ মিটিঙত মই নামি পৰিছিলোঁ, কিন্তু কলিয়াবৰ সমষ্টিৰ পৰা মোৰ টিকট বিচাৰিছিলোঁ, কিন্তু ৰাজফুকন হ'ল অভিনৱ ফুকনৰ পুত্ৰ, গতিকে সি টিকট পোৱাটো 90% ফাইনেল। গতিকে এতিয়া দলেও জানক কাৰ কিমান যোগ্যতা আছে। এইটো দলৰ কাৰণে মই যথেষ্ট কষ্ট কৰিছোঁ, গতিকে মই কিয় টিকটৰ পৰা বঞ্চিত হ'ম? আপোনাক কিন্তু মানিছোঁ দেই। তাইও যাবগৈ, এতিয়া ঘৰখন একেবাৰে খালী খালী হৈ যাব। হয় দেউতা। ৰ'বা হেৰা, এই তোমালোকৰ হৈছে নে নাই? হে
আমি যাব পাৰো। মা দেউতা আমি গৈ থাকো দিয়ক। যোৱাগৈ, ঈশ্বৰে তোমালোকক ভালে ৰাখক দিয়া। গৈ পাই ফোন এটা কৰিবা, তোমালোকে মাজে সময়ে ফোন কৰি খা খবৰ লৈ থাকিলে আমাৰ ভাল লাগে। তোমালোক সুখী মানেই আমিও সুখী। হ'ব দিয়ক মা, আমি গৈ পাই ফোন কৰিম। আৰু খুলখালি অভিনদেউ, তুমিও আমাৰ ঘৰলৈ যাবা? হ'ব দিয়ক। কেতিয়া যাবা মোক জনাবা, মই লৈ যাম দিয়া। হ'ব। অদিতি, হ্যালো। হয় কক। ও তালুকদার, আপনার নাম্বারটা সেভ নাই। কি হয় নাকি? ঠিক আছে, মই এতিয়াই পার্টি অফিসে গিয়ে আছো। কি হল? তোমার পুত্রেরা একো অফিসত গন্ডগোল করেছে, কোনোবা এজন দলীয় কর্মীক মারপিট করেছে। কি? পার্টির অফিসত গন্ডগোল লাগিছে। ই মানে মোর মান সন্মান সকলো শেষ করে পেলালে। তালুকদার ফোন করে অফিসলে মাতিছে। এতিয়া অফিসলে গলেহে গম পাম তোমার পুত্রেরা কি কাণ্ড করেছে। বউ ভালনে? তই অদিতিক লগ পাই কথাখিনি কলিনে? নাই, তাই মোৰ কথা নুশুনিলে। আচৰিত, কেনেকুৱা ধৰণৰ ছোৱালী অদিতি? দুজনী ছোৱালীয়ে কালি পৰহিলৈকে নিজৰ ন্যায় বিচাৰি হাবাথুৰি খাই ফুৰিছিল, হঠাৎ কেনেকৈ সিদ্ধান্ত ওলালে? এয়া তাই মাক দেউতাকৰ প্ৰেছাৰত কৰিছে। মাক দেউতাকৰ প্ৰেছাৰত? মিছা কথা, তাই গিৰিয়েকৰ ঘৰলৈ নাযাওঁ বুলি ক'লে কোনো মাক দেউতাকে প্ৰেছাৰ দিব নোৱাৰে। অদিতিয়ে গিৰিয়েকৰ ঘৰত কষ্ট আৰু অশান্তি পোৱা বুলি ক'লে কোনো মাক দেউতাকে তাইক এই অশান্তিৰ মাজলৈ ঠেলি নপঠিয়াই। বুজিলোঁ, আচলতে অদিতিৰ এমটো বেলেগ। তাই নিয়ৰবৰ ঘৰলৈ যোৱাৰ ইচ্ছা থকাৰ কাৰণে এই নাটকবোৰ কৰিছে। গগন, তই যি মন যায় তাকে কৈ নাথাকচোন, আগতে কথাবোৰ শুনি ল। কি শুনিব লাগে? অদিতি যদি সঁচাকৈ নিৰৱৰ ঘৰলৈ যায়, আমাৰ লগত কিয় এই লতিঘটিবোৰ কৰিলে? মই কিন্তু এইবোৰ বেয়া পাইছোঁ। হেৰা, আৰু কিবা ক'লে নেকি? এতিয়া মোক একো প্ৰশ্ন নকৰিবা, মই সোনকালে পাৰ্টিৰ অফিচ পাবগৈ লাগে। গৈয়ে কিন্তু ফোন এটা কৰিবা। মা, দেউতাই ইমান খৰ ধৰকৈ ক'লৈ গৈছে? মিছাতে অদিতিৰ কাৰণে বৰ সময় অপচৰ কৰিলোঁ। আমি ইয়াৰ সকলো কাম এৰি শিলঘাটলৈ গ'লোঁ। মোৰ কথাটো বাদ দে, তই নিজৰ কথাটো এবাৰ ভাবিছা? অদিতিৰ কাৰণে কম ঘূৰিলি নে? মিছাতে তোক কিয় ইমান কষ্ট দিলে? আজিৰ পৰা কিন্তু অদিতিৰ কথা মোৰ আগত নুলিয়াবি, মই কৈ দিলোঁ। আৰু তয়ো আজিৰ পৰা এইবোৰ কাম বাদ দে, নিজৰ কামত ফ'কাছ কৰ, নহ'লে নিজেই ধ্বংস হ'বি। এইবোৰ মানে? ভালদৰে বুজিছোঁ, সকলো স্বাৰ্থপৰ। হ'ব, আৰু এটা কথাও নক'বি। অদিতিৰ কথা কওঁতে তোৰ কিয় গাত লাগিছে? কাৰণ অদিতিক মই ভালদৰে বুজি পাওঁ। তইহে ভালদৰে বুজি পাও? তাই যদি ভালদৰে তোক বুজি পালেহেঁতেন, তাই সিদ্ধান্ত লোৱাৰ আগত তোক জনালেহেঁতেন কি ভাল হয় কি বেয়া হয়। তাই সিদ্ধান্তটো লোৱাৰ পাছতে তোক জনাইছে। হলেও তই পাৰ্টিৰ অফিচত এনেকুৱা কৰিব নালাগিছিল। মই কি নেতাৰ পাছফালে বহি হাত চাপৰি বজোৱা মানুহ নেকি? এটা সাধাৰণ মানুহৰ দৰে সি মোক আঙুলি টোৱাই কথা ক'ব, আৰু মই কি মনে মনে বহি চাই থাকিম? এই ৰাজফুকনে তাৰ দৰে নেতাক কেতিয়াও খাতিৰ নকৰে। মই চব গম পাইছোঁ, এইবোৰ চব সি টিকেট পাবৰ কাৰণে কৰি আছে। কিন্তু নেক্সট টাইম আৰু সি এনেকুৱা কৰিবলৈ সাহস নাপায়। অঁ দেউতা, ক'ত আছো? মই কৃপালৰ লগত আছোঁ, পাৰ্টি অফিচৰ পৰা এইমাত্ৰ ওলাই আহিছোঁ। পাৰ্টিৰ অফিচলৈ আহ এতিয়াই। ঠিক আছে, মই আহি আছোঁ। কি ক'লে আংকলে? দেউতাই মোক পাৰ্টিৰ অফিচলৈ মাতিছে। তাৰমানে আংকলে কথাবোৰ গম পালে। মই এতিয়া পাৰ্টিৰ অফিচলৈ যাব লাগিব। বল, তোক মই পাৰ্টিৰ অফিচত নমাই থৈ আহোঁ। বল। ৰাজক মই বুজাই বুজাই নোৱাৰিলোঁ। সদায় কওঁ ইমান খং ভাল নহয়, কিন্তু মোৰ কথা নুশুনে। চোৱাচোন, সিনো পাৰ্টি অফিচত গৈ কাজিয়া কৰিব লাগেনে? ক'ত কি কয় একো ক'বই নোৱাৰে, সন্মুখত ইলেকশ্যনটো আহি আছে, এইবোৰ কৰাৰ কি দৰকাৰ?
তাক লৈহে মোৰ চিন্তা। খং য'ত দেখুৱাব লাগে তাত কিন্তু দেখুৱাব নোৱাৰে। বাহিৰত গৈ যাৰে তাৰে লগত কাজিয়া কৰিলে কি হ'ব? আজি ভায়েকে অদিতিক আনিবলৈ গৈছে, ভায়েকক কিন্তু একো ক'ব নোৱাৰে, পাৰ্টি অফিচত ঠিকেই কাজিয়া কৰিব পাৰে। ৰ'বচোন, পাৰ্টি অফিচৰ কাজিয়াখনৰ লগত তুমি অদিতিৰ কথাবিলাক কিয় এৰি যাইছা? মই ৰাজক জানো মা, বেলেগৰ খং বেলেগত উঠায়, আৰু আপোনালোকে ৰাজক লৈ ৰাজনীতিৰ কথা নাভাবিব, তেওঁৰ দ্বাৰা এইবোৰ নহয়, তেওঁক বিজনেছত ফ'কাছ কৰিবলৈ দিয়ক, নহ'লে দেউতাৰ যিখিনি সন্মান আছে সেইখিনিও নাইকিয়া হ'ব। তুমি ইমান অধৈৰ্য নহ'বা, আচল ঘটনাটো কি সেইটো জানি লওঁ, হয়তো ৰাজৰ কোনো দুখ নাথাকিবও পাৰে। বারে বারে ফোন করেছো, দেউতাই ফোনটো রিসিভ নকরে। রাজলৈ ফোন করেছিলা নেকি? রাজেও রিসিভ নকরে। চিন্তা লাগিছে, এওঁটো ফোন এটা কৰি কব পাৰে কি হৈছে। মা, ইমান দিনৰ মূৰত দেখিলো, বৌ উঠা। মা দেউতাৰ ভালনে? ভালেই মা। মা, বৌ এনেকৈ গুচি গ'ল যে? নাই অ, মোৰ মনটো ভাল নহয়। মই অহাৰ কাৰণে নেকি মা? নাই নাই নহয়, ৰাজক লৈহে আমাৰ এটা টেনচন হৈ আছে। দাদাৰ আকৌ কি হ'ল? পাৰ্টিৰ অফিচত কিবা কাজিয়া লাগিছে নেকি? ফোনটো পাই দেউতাৰ লৰালৰিকৈ অফিচলৈ গৈছে, কি হৈছে এতিয়াও সঠিককৈ আমি গম পোৱা নাই। মৰি আৰু মই তাকেহে কথা পাতি আছিলোঁ। তুমি এইবিলাক কথা চিন্তা কৰি নাথাকিবা, সেইবিলাক সৰু কথা, দেউতাৰা যেতিয়া অফিচলৈ গৈছে সেইবিলাক মেনেজ হৈ যাব। যোৱা, তুমি ভিতৰলৈ যোৱা। আহা অদিতি। এইখন ঘৰৰ মানুহবোৰৰ স্বৰূপ গম পালে আপোনাৰো মানুহবোৰৰ প্ৰতি শ্ৰদ্ধা কমি যাব। আপুনি বাৰু জানে নেকি কি উদ্দেশ্যত মোক ইয়ালৈ ঘূৰাই আনিছে? চাওক ফুকন ডাঙৰীয়া, আমি কিন্তু বৰ লাজ পাইছোঁ। আপোনাৰ সুপুত্ৰ হৈ ৰাজে এইটো কাম কৰিব নালাগিছিল। আজি তেওঁ যিজনৰ গাত হাত উঠালে, তেওঁ আমাৰ দলৰে এজন সক্ৰিয় লিডাৰ। নো ডাউট, আমি ৰাজক বহুত ভাল পাওঁ, কিন্তু তেওঁৰ ইমান খং হ'লে নচলিব, এনেকৈ হ'লে কেনেকৈ ৰাজনীতি কৰিব? চক ফুকন ডাঙৰ, আপুনি আপোনাৰ ল'ৰাক বুজাব, কাৰণ এনেকুৱা ধৰণৰ কৰ্মকাণ্ডই আমাৰ দলটোৰ ক্ষতি কৰিব। মই মোৰ ল'ৰাৰ হৈ আপোনালোক সকলোৰে ওচৰত ক্ষমা খুজিছোঁ। এইবাৰলৈ তাক ক্ষমা কৰি দিয়ক, সি ৰাজনীতিত নতুন, হয়তো আবেগৰ বশৱৰ্তী হৈ সি এনেকুৱা এটা কাম কৰিলে। ভৱিষ্যতে সি আৰু এনেকুৱা ধৰণৰ কাম কেতিয়াও নকৰে, মই আপোনালোকৰ ওচৰত কথা দিছোঁ। আপুনি ক্ষমা খুজিব নালাগে, আপুনিতো ভুল কৰা নাই, আপুনি আপোনাৰ ল'ৰাক সকলোবোৰ বুজাই ক'ব, ভৱিষ্যতে যাতে আমাৰ দলত থাকি ভাল কাম কৰক আৰু সংযত হৈ থাকে, এই কথা কিন্তু আমি কৈ থওঁ। মই কথা দিলোঁ, ভৱিষ্যতে আৰু এনেকুৱা কাম কেতিয়াও নকৰোঁ। যদি মোৰ কিবা ক'বলগীয়া থাকে মই দলৰ মজিয়াতহে ক'ম। স্বৰাজ, তুমি অভিনৱ ফুকন ডাঙৰীয়াৰ ল'ৰা, ফুকন ডাঙৰীয়া আমাৰ দলৰ এজন জ্যেষ্ঠ নেতা, তুমি এইবোৰ কৰিলে শোভা নাপায়, তাতেই তুমি শিক্ষিত, তোমাৰ পৰা আমাৰ দলে বহুত আশা কৰে, আমি বিচাৰোঁ ভৱিষ্যতে তুমি আমাৰ দলৰ সংবিধান মানি চলাটো। অদিতি, মানসী বা,
চাহ লোৱা। বৰ ভাল লাগিছে জানানে, তুমি আহিবা বুলি ৰাতি পুৱাৰে পৰা মনটো ভাল লাগি আছে। কিমান দিনৰ মূৰত যে তোমাক ওচৰৰ পৰা দেখিছোঁ। ঘৰত সকলোৰে ভালেই নহয়? ক'তনো ভালে থাকিব, সুখ শান্তি বোলা বস্তুটো মা দেউতাৰ কপালতেই নাই। আচলতে তেওঁলোকৰ সুখৰ কাৰণে মই ইচ্ছাৰ বিৰুদ্ধে কিছুমান কাম কৰিব লগা হৈছে। তাৰমানে তুমি ইচ্ছাৰ বিৰুদ্ধে ইয়ালৈ আহিছা নেকি? এইখন ঘৰত থকাৰ মোৰ কোনো অভিলাষ নাই মানুহীবা। এইখন ঘৰৰ মানুহবোৰৰ স্বৰূপ গম পালে আপোনাৰো মানুহবোৰৰ প্ৰতি শ্ৰদ্ধা কমি যাব। আপুনি বাৰু জানে নেকি কি উদ্দেশ্যত মোক ইয়ালৈ ঘূৰাই আনিছে? নীৰৱে তুমি উভতি অহাটো বিচাৰিছিল আৰু বেলেগ কিবা কাৰণ আছে যদি মই গম নাপাওঁ। বাৰু এতিয়া সেইবোৰ থোৱা, সকলোৰে লগত হাঁহি মাতি থাকিবা, এইবাৰ সকলোৱে বুজি পাব দিয়া। আৰু যদি কিবা ভুল বুজাবুজি হয় তুমি নীৰৱক বুজাই ক'বা আকৌ।